ডিগবৈ টিংৰাই ভয়ংকৰ বিস্ফোৰণৰ ঘটনা আৰু বিস্ফোৰণত ব্যৱহৃত মটৰ চাইকেলখন চিনাক্ত হৈছে ইতিমধ্যে CCTV কেমেৰাত। তিনিচুকীয়া আৰক্ষীয়ে চিনাক্ত কৰিছে বাইকখন আৰু কলা ৰঙৰ পালচাৰ বাইকসহ দুই যুৱকৰ সন্ধান দিওঁতালৈ আৰক্ষীৰ পুৰস্কাৰ ইতিমধ্যে ঘোষণা কৰিছে। তিনিচুকীয়া আৰক্ষীয়ে দিব 2,00,000 টকাৰ পুৰস্কাৰ। সন্ধান দিওঁতাৰ পৰিচয় গোপনে ৰাখিব আৰক্ষীয়ে। বাইকসহ দুই দুৰ্বৃত্তক বিচাৰি তিনিচুকীয়া আৰক্ষীৰ অভিযান অব্যাহত আছে। সন্ধান দিওঁতাই তিনিচুকীয়া আৰক্ষীৰ 8638018965, আমি পুনৰ এবাৰ জনাইছোঁ, 8638018965 নম্বৰত যোগাযোগ কৰিব পাৰিব। যিহেতু কালিৰ দিনটো যি ঘটনা, ভয়াৱহ বিস্ফোৰণৰ ঘটনা সংঘটিত হৈছিল, সেই ঘটনাৰ সৈতে জড়িত যিখন মটৰ চাইকেল, সেই মটৰ চাইকেল আৰু সেই দুজন যুৱকৰ ইতিমধ্যে ফুটেজ পোৱা হৈছে CCTV কেমেৰাত। আৰু ইতিমধ্যে তিনিচুকীয়া আৰক্ষীয়ে ঘোষণা কৰিছে যদি কোনো লোকে সন্ধান দিব পাৰে এই দুজন ব্যক্তিৰ, যি দুজন ব্যক্তি আচলতে আপোনালোকে টিভিখনত প্ৰত্যক্ষ কৰিছে, এইখন বাইকত আহিছিল আৰু বিস্ফোৰণৰ, তেওঁলোকে বিস্ফোৰণৰ ঘটনাৰ সৈতে জড়িত আছিল, যদি এই দুজন ব্যক্তিৰ, যুৱকৰ কোনো লোকে সন্ধান দিব পাৰে তেতিয়া তিনিচুকীয়া আৰক্ষীয়ে সেই যুৱকক 2,00,000 টকাৰ পুৰস্কাৰ ঘোষণা কৰিছে। বিস্ফোৰণত ব্যৱহৃত মটৰ চাইকেলখন ইতিমধ্যে চিনাক্ত কৰা হৈছে CCTV কেমেৰা। তিনিচুকীয়া আৰক্ষীয়ে চিনাক্ত কৰিছে বাহনখন, আপোনালোকে দেখিছে টিভিখনত প্ৰত্যক্ষ কৰিছে, কলা ৰঙৰ পালচাৰ বাইকসহ দুই যুৱকৰ এই ভিজুৱেল। তিনিচুকীয়া আৰক্ষীয়ে দিব 2,00,000 টকা পুৰস্কাৰ যিজন ব্যক্তিয়ে, যিসকলে সন্ধান দিব এই দুজন যুৱকৰ। সন্ধান দিওঁতাৰ পৰিচয় গোপনে ৰাখিব আৰক্ষীয়ে। বাইকসহ দুই দুৰ্বৃত্তক বিচাৰি তিনিচুকীয়া আৰক্ষীয়ে ইতিমধ্যে অভিযান চলাইছে। সন্ধান দিওঁতাক 8638018965 এই নম্বৰত যোগাযোগ কৰিবলৈ আহ্বান জনাইছে আৰক্ষীয়ে। হৈছিল কালিৰ দিনটো, নিজৰ দিনটোত আচলতে দুপৰীয়া 1 বজাত ডিগবৈ টিংৰাইত এক ভয়ংকৰ বিস্ফোৰণৰ ঘটনা সংঘটিত হৈছিল আৰু সেই বিস্ফোৰণৰ ঘটনাক লৈ এতিয়া তিনিজনকৈ যুৱক আহত হৈছিল আৰু দুজন যুৱক তেওঁলোকৰ মৃত্যু ঘটিছে ইতিমধ্যে। আৰু সেই যুৱক দুজনৰ আজি বাসগৃহত গৈছিল অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আৰু অসমৰ মুখ্যমন্ত্ৰীগৰাকীয়ে 5,00,000 টকাকৈ সাহাৰ্য ঘোষণা কৰিছে। আৰু আজি যিহেতু তিনিচুকীয়া আৰক্ষীয়ে চিনাক্ত কৰিছে বাইকখন, যিখন বাইক আচলতে ব্যৱহাৰ কৰা হৈছিল সেই বিস্ফোৰণৰ ঘটনাত, আৰু ইতিমধ্যে CCTV কেমেৰাত বাইকখন সহ দুজন যুৱকক আপোনালোকে টিভিখনত প্ৰত্যক্ষ কৰিছে, যদি কোনো লোকে এই দুজন যুৱকৰ কোনো খবৰ দিয়ে তেতিয়াহ'লে সেই ব্যক্তিলৈ আচলতে আৰক্ষীয়ে, তিনিচুকীয়া আৰক্ষীয়ে 2,00,000 টকা পুৰস্কাৰ দিব। বাইকৰ দুৰ্বৃত্তক বিচাৰি তিনিচুকীয়া আৰক্ষীয়ে অভিযান চলাইছে। সবিশেষ জনাব আমাৰ সংবাদদাতা, আমাৰ ফোন লাইনত তেওঁ সংযুক্ত হৈছে আমাৰ সংবাদদাতা বিবেক বৰা, তিনিচুকীয়াৰ পৰা আছে বিবেক বৰা। আমি বিবেক বৰাৰ সৈতে পুনে পুনে যাব চেষ্টা কৰিছোঁ। হয় বিবেক বৰা, কালিৰ দিনটোত আচলতে এক ভয়াৱহ ঘটনা বুলি ক'ব লাগিব। দুজন যুৱক ইতিমধ্যে নিহত হৈছে, আহত হৈছে তিনিজন। আৰু আজি আমি দেখিছিলোঁ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা গৈছিল আৰু যিহেতু দুজন যুৱক আৰু এখন ৰঙা ৰঙৰ পালচাৰ প্ৰত্যক্ষ কৰিছে, CCTV কেমেৰাত ধৰা পৰিছে। ঘটনাৰ সন্দৰ্ভত আপোনাৰ হাতত শেহতীয়া তথ্য কি আছে জনাব। হয় হয়, আচলতে কালি যি ডিগবৈ, তিনিচুকীয়া জিলাৰ যি ডিগবৈ টিংৰাইৰ বজাৰৰ মাজমজিয়াত এটা গ্ৰেনেড বিস্ফোৰণ সংঘটিত হৈছিল। সেই গ্ৰেনেড বিস্ফোৰণত দুজন লোক গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হোৱাৰ লগতে দুজন মানে নিহত হৈছিল। আৰু সেই দুজনৰ গৃহত আজি ৰাজ্যৰ যি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আহি আজি উপস্থিত হৈছিল আৰু সমগ্ৰ ঘটনাটো পৰিস্থিতি বুজ লৈছিল হিমন্ত বিশ্ব শৰ্মাই। আৰু লগতে তিনিচুকীয়া জিলাৰ যি আৰক্ষী অধীক্ষক, লগতে জিলাখনৰ ভাৰতীয় সেনাৰ লগতে যি শিক্ষক পৰ্যায়ৰ লোকসকলে উচিত তদন্ত কৰিছে। সেই তদন্তৰ পাছত আচলতে যিসমূহ সমগ্ৰ দৃশ্য অঞ্চলটোৰ যিসমূহ CCTV ভিজুৱেল তেওঁলোকে সংগ্ৰহ কৰিছিল আৰু CCTV ভিজুৱেল সংগ্ৰহ কৰাৰ পাছত আজি এটা সামাজিক মাধ্যমত কিছু CCTV ফুটেজ সামাজিক মাধ্যমত আগবঢ়াই তুলিছে আৰু সংবাদ মাধ্যমলৈ কিছুমান ভিজুৱেল আগবঢ়াইছে। আৰু এই ভিজুৱেলৰ পাছতে যি এখন পালচাৰ 220 বাজাজ পালচাৰত এখন 220 দুজনকৈ যুৱক উঠি যোৱা পৰিলক্ষিত হৈছে আৰু সেই যুৱক দুজনৰ সন্ধান বিচাৰিছে ইতিমধ্যে তিনিচুকীয়া আৰক্ষী। আৰু সেই যুৱক দুজনৰ যিসকলে সন্ধান দিব পাৰিব সেই দুজনক লৈ 2,00,000 টকাকৈ নগদ ধন আৰক্ষীয়ে মানে প্ৰদান কৰাৰ কথা ইতিমধ্যে অৱগত হৈছে। যিহেতু
তিনিচুকীয়া জিলাখনত নতুন নৱনিৰ্বাচিত চৰকাৰখনে যিখন চৰকাৰে দায়িত্বভাৰ লোৱাৰ দুটা দিনৰ পিছতে তিনিচুকীয়া জিলাখনত দুটাকৈ বিস্ফোৰণে জিলাখনত ইতিমধ্যে তীব্ৰ চাঞ্চল্য সৃষ্টি কৰিছে। সেই যিহেতু জাগুণৰ চাঞ্চল্যৰ যি বিমোৱা বিস্ফোৰণ সংঘটিত হৈছিল তাত এজন কিশোৰে মৃত্যু খাপত লৈছিল আৰু তাৰপিছতে টিংৰাই তিনিচুকীয়া জিলাখনতে আন এটা বিস্ফোৰণ টিংৰাইত দুজনকৈ লোক নিহত হোৱাৰ পাছত তিনিচুকীয়া জিলাখনত তীব্ৰ চাঞ্চল্যৰ সৃষ্টি কৰিছে। সেই হেতুকে তিনিচুকীয়া জিলাখনত এতিয়া আৰক্ষীৰ লগতে জনসাধাৰণৰ মাজত এক তীব্ৰ চাঞ্চল্যৰ সৃষ্টি হৈছে। যিহেতু কৰোণাকালীন পৰিস্থিতি চলি আছে, এই পৰিস্থিতিৰ মাজতে এনেধৰণৰ এটা ঘটনাক লৈ সমগ্ৰ জনতাৰ মাজত সকলোৰে মাজত এটা কথাৰ সৃষ্টি হৈছে। যিহেতু কৰোণাকালীন পৰিস্থিতিৰ মাজত যিসকলে সকলোৱে নিজক বচাই ৰাখিবৰ চেষ্টা কৰিছে তাৰ মাজতে এনেধৰণৰ যি বিস্ফোৰণ কাণ্ড সংঘটিত হৈছে এয়া অতিকৈ ৰহস্যজনক। আৰু তাৰ মাজতে আটাইতকৈ ৰহস্যজনক ঘটনাটো এয়াই হৈছে, যিহেতু উজনি অসমৰ যিসমূহ সংগঠন আছে, সন্ত্ৰাসবাদী সংগঠন হওক বা যিকোনো সংগঠনে হওক, যিহেতু বোমা বিস্ফোৰণৰ ধৰণৰ যদি ঘটনা সংঘটিত হয় এয়া নিশ্চয়কৈ আলফা স্বাধীনকে জগৰীয়া কৰা যায়। কিন্তু এয়া আলফা স্বাধীনে স্পষ্টকৈ কৈছে যে এয়া কোনো আলফা স্বাধীনৰ দ্বাৰা জড়িত বিস্ফোৰণৰ কাণ্ড নহয়, এয়া নিশ্চয়কৈ আৰক্ষীৰ কোনো দুষ্কৃতিকাৰীয়ে এনেদৰে আলফা স্বাধীনক জনসাধাৰণৰ আগত এনেদৰে সেৱ প্ৰতিমন্ত কৰিবলৈ কৰা কাৰ্য বুলি তেওঁলোক অৱগত কৰিছে। আৰু যিহেতু আলফা স্বাধীনে যদি এনেধৰণৰ কাৰ্য অস্বীকাৰ কৰাৰ পাছত এয়া নিশ্চয়কৈ ৰহস্যজনক হৈ পৰিছে কথাটো। আৰু সেই হেতুকে এতিয়া তিনিচুকীয়াত তীব্ৰ চাঞ্চল্য সৃষ্টি হৈছে। তাৰ মাজতে আটাইতকৈ এতিয়া সংগঠিত হৈছে যে তিনিচুকীয়া জিলাখনত যি এতিয়া আৰক্ষীৰ যি নিৰাপত্তাৰ যি কটকটীয়া ব্যৱস্থা, তাৰ মাজতে এনেধৰণৰ যি চহৰখনৰ মাজমজিয়া ডিগবৈ যি আচলতে টিংৰাই যোনটো স্থানত আচলতে বোমা বিস্ফোৰণৰ ঘটনা সংঘটিত হৈছিল, সেয়া যিহেতু চহৰখনৰ মাজমজিয়াত অৱস্থিত, চহৰখনৰ মাজমজিয়াত টিংৰাই মাজমজিয়াত বুলি ক'ব লাগিব। আচলতে এনেধৰণৰ যি ৰাষ্ট্ৰীয় ঘাইপথৰ এনেধৰণৰ এটা বোমা বিস্ফোৰণ সংঘটিত কৰি দুজনকৈ যুৱক পলায়ন কৰাটো অতিকৈ মানে ৰহস্যজনক ঘটনা বুলি ক'ব লাগিব আচলতে। কিয়নো চহৰখনৰ মাজমজিয়াত এনেধৰণৰ এটা গ্ৰেনেড বিস্ফোৰণ কৰি হাত দলি মাৰি যুৱক দুজন কোনফালে নিৰুদ্ধ হৈ গ'ল, সেয়া অতি লজ্জাজনক বিষয়। কিয়নো হয় হয় বিবেক বৰুৱা, আপোনাক ধন্যবাদ জ্ঞাপন কৰিছো এই সন্দৰ্ভত আমাক সবিশেষ জনোৱাৰ বাবে। পৰৱৰ্তী সময়ত সবিশেষ তথ্যৰ বাবে আমি আপোনাৰ সৈতে পুনৰ সংযুক্ত হ'ম, যিহেতু কালি যি ঘটনা আচলতে সংঘটিত হৈছিল সেই ঘটনা এতিয়া পুনৰ নতুন মোৰ ৰাজীৰ দিনটোত যিহেতু তিনিচুকীয়া আৰক্ষীয়ে CCTV কেমেৰাত ধৰা পেলাইছে ব্যৱহাৰ হোৱা মটৰ চাইকেলখনৰ লগতে সেই দুজন যুৱকক, আৰু ইতিমধ্যে যি লোকে যোন ব্যক্তিয়ে আচলতে এই দুগৰাকী যুৱকৰ সন্ধান দিয়ে তেওঁলোকলৈ দিয়া হ'ব 2,00,000 টকাকৈ আৰু তেওঁলোকৰ পৰিচয় লুকুৱাব আৰক্ষীয়ে। আৰু ইতিমধ্যে কথা ঘোষণা কৰিছে তিনিচুকীয়া আৰক্ষীয়ে।